মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশৰ পাঠ নং তিনি পানী নামৰ পাত্ৰৰ আজি আমি প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম। তেতিয়াহ'লে ব'লাচোন আমি আজি প্ৰশ্নোত্তৰসমূহলৈ যাওঁ। ইয়াত আজি আমি সম্পূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিম। অনুশীলনীত আছে প্ৰশ্নসমূহ, চাবা। প্ৰথমতে আছে উত্তৰ লিখা। মই প্ৰশ্নসমূহ প্ৰথমতে পঢ়ি দিছোঁ, তাৰপিছত আমি উত্তৰকেইটা আলোচনা কৰিম, ঠিক আছে? পানীৰ উৎসসমূহ কি কি? শ নম্বৰ, ভূগৰ্ভত পানী নাটনি হ'ব পৰাৰ দুটা কাৰণ উল্লেখ কৰা। গ নম্বৰ, বতাহত ফাহি থকা ক্ষুদ্ৰ ক্ষুদ্ৰ পানীৰ কণিকাবোৰক কি বুলি কোৱা হয়? খ নম্বৰ, কুঁৱাৰ পানীৰ উৎস কি? ঙ নম্বৰ, নৈ, হ্ৰদ, সাগৰ, জান জুৰিৰ পানী কিহে ভাপলৈ পৰিৱৰ্তন কৰে? এতিয়া ব'লাচোন আমি উত্তৰকেইটা চাওঁ। ক নম্বৰটো আছিলে পানীৰ উৎসসমূহ কি কি? উত্তৰ, খাল বিল, নদ নদী, জান জুৰি, সাগৰ মহাসাগৰ, হ্ৰদ, ভূগৰ্ভ আদি। শ নম্বৰ, ভূগৰ্ভত পানী নাটনি হ'ব পৰাৰ দুটা কাৰণ উল্লেখ কৰা। ইয়াৰ উত্তৰটো হ'ব, ভূগৰ্ভত পানী নাটনি হ'ব পৰাৰ দুটা কাৰণ হ'ল, এক নম্বৰ, বিভিন্ন কাৰণত গছ গছনিৰ সংখ্যা কমি গ'লে, দুই নম্বৰ, খৰালি কালত বৰষুণ একেবাৰে কম হোৱাৰ বাবে। গ নম্বৰ প্ৰশ্নটো আছে, বতাহত ফাহি থকা ক্ষুদ্ৰ ক্ষুদ্ৰ পানীৰ কণিকাবোৰক কি বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব, ডাৱৰ বুলি কোৱা হয়। খ নম্বৰ, কুঁৱাৰ পানীৰ উৎস কি? ইয়াৰ উত্তৰটো হ'ব, ভূগৰ্ভৰ পানী। ঙ নম্বৰ, নৈ, হ্ৰদ, সাগৰ, জান জুৰিৰ পানীক কিহে ভাপলৈ পৰিৱৰ্তন কৰে? ইয়াৰ উত্তৰটো হ'ব, সূৰ্যৰ তাপে। অৰ্থাৎ সূৰ্যৰ তাপে এই উৎসসমূহৰ পানীবিলাকক কি কৰে? ভাপলৈ পৰিৱৰ্তন কৰে। এতিয়া বলা আমি দুই নম্বৰ কুৱেশ্যনটো চাওঁ। শুদ্ধ উত্তৰটোত ৰাইটছিন দিয়া। ক নম্বৰ, পুখুৰীৰ পানী হৈছে ভূপৃষ্ঠৰ ভূগৰ্ভৰ পানী। আমি জানো পুখুৰীৰ পানী ভূপৃষ্ঠৰ পানী, গতিকে এইটো ৰাইটছিন দিলোঁ। বৰষুণৰ পানী মাটিৰে নিগৰি দমকলেৰে ভূগৰ্ভ পায়। বৰষুণৰ পানী মাটিৰে নিগৰি যায়, ঠিক আছে, দমকলেৰে নহয়। গ নম্বৰ, পকী ঠাইৰে মাটিৰে পানী সহজে নিগৰি ভূগৰ্ভলৈ যাব পাৰে। পকী ঠাইৰে নোৱাৰে, মাটিৰেহে পাৰিব পানী তললৈ যাবলৈ, হয়নে? গতিকে এইটো হ'ব মাটিৰে পানী সহজে নিগৰি ভূগৰ্ভলৈ যাব পাৰে। ইয়াত আছে খ নম্বৰ, শিল বৰষুণত শিল বৰফ থাকে। শিল বৰষুণত কি থাকে? বৰফ থাকে। তিনি নম্বৰ, খালী ঠাই পূৰ কৰা দমকলৰ পানীৰ উৎস হৈছে কি? ইয়াত আছে ডেছ, আমি ইয়াত কি লিখিম? দমকলৰ পানীৰ উৎস হৈছে ভূগৰ্ভৰ পানী, ঠিক আছে। শ নম্বৰ, পৰ্বতৰ শীতল অঞ্চলত পানী বৰফ হিচাপে থাকে। পৰ্বতৰ শীতল অঞ্চলত, তাৰমানে এই শীতল অঞ্চল কোনটো? পৰ্বত যিমানে ওখ হ'ব সিমানে বেছি শীতল হ'ব, হয়নে? অৰ্থাৎ ঠাণ্ডা হ'ব, আৰু তাত মানে পানী আমি কি ৰূপত পাওঁ? বৰফ হিচাপে পাওঁ। সেইকাৰণে লিখিছে পৰ্বতৰ শীতল অঞ্চলত পানী আমি ইয়াতে কি লিখিম? বৰফ হিচাপে পাওঁ। গ নম্বৰ, সাগৰৰ পানী ডেছ, সাগৰৰ পানী লুণীয়া। এতিয়া এই কুৱেশ্যনকেইটা চাবা, মই তোমালোকক লিখি দিছোঁ, চাৰি পাঁচ ছয় সাত। চাৰি নম্বৰটো চাবা, ভূগৰ্ভৰ পানীৰ পৰিমাণ একে ৰাখিবলৈ ল'ব পৰা দুটা ব্যৱস্থা উল্লেখ কৰা। ইয়াৰ উত্তৰটো হ'ব, ভূগৰ্ভৰ পানীৰ পৰিমাণ একে ৰাখিবলৈ ল'ব পৰা দুটা ব্যৱস্থা হ'ল, ক নম্বৰ, পানীৰ পৰিমিত ব্যৱহাৰ, খ নম্বৰ, গছ গছনি ৰোপণ। এতিয়া বোলা পাঁচ নম্বৰ কুৱেশ্যনটো চাওঁ, সাগৰৰ পানী কিয় পোনপটীয়াকৈ ব্যৱহাৰ কৰিব নোৱাৰি? আমি জানো সাগৰৰ পানী লুণীয়া, হয়নে? ইয়াৰ উত্তৰটো হ'ব, লুণীয়া হোৱা বাবে। ছয় নম্বৰ, ভূগৰ্ভৰ পানী কি কি কামত ব্যৱহাৰ কৰা হয়? ইয়াৰ উত্তৰটো হ'ব, আমি ভূগৰ্ভৰ পানী ঘৰুৱা কামত ব্যৱহাৰ কৰোঁ। ঘৰুৱা কামত ব্যৱহাৰ কৰা হয়, উদ্যোগত ব্যৱহাৰ কৰা হয়, জলসিঞ্চনত ব্যৱহাৰ কৰা হয়। সাত নম্বৰ প্ৰশ্নটো চাবা, শিল বৰষুণ আৰু বৰষুণৰ মাজৰ পাৰ্থক্য লিখা। ইয়াৰ উত্তৰটো হ'ব, ডাৱৰত থকা পানীৰ কণিকাবোৰ যেতিয়া গোট খাই গধুৰ হয় তেতিয়া ই বৰষুণ হিচাপে পৃথিৱীত পৰে। আনহাতে কেতিয়াবা এই পানীৰ কণিকাবোৰ
অধিক ঠাণ্ডা বায়ুৰ মাজেৰে গ'লে তেতিয়া ই বৰফ আৰু শিল বৰষুণ হিচাপে পৃথিৱীত পৰে। এতিয়া আঠ নম্বৰটো চাবা, জলচক্ৰৰ ছবি এখন আঁকি ৰং কৰা। তোমালোকে ইয়াত ছবিটো আছে, তোমালোকে এইটো আঁকি ল'ব পাৰিবা। এই যে ছবিটো দেখিছা তোমালোকে, এইখন এইটো এটা জলচক্ৰৰ ছবি, তোমালোকৰ পৃষ্ঠা নম্বৰ বিশ নম্বৰ পৃষ্ঠাত আছে। গতিকে তোমালোকে এইদৰে জলচক্ৰৰ ছবি এখন আঁকি ৰং কৰিব পাৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।